আচ্ছা, যোৱাকালি আমি এটা গোপন সূত্ৰ সংবাদ পাওঁ যে আপোনাৰ সোণপুৰ কলনীত হেৰি আপোনাৰ ড্ৰাগছৰ কিনা বেচা হৈছে। সেই সংবাদ পাই মই সংগীয় আমাৰ এছ আই বিদ্যুৎ ইংটি লগত ষ্টাফসহ সোণপুৰ কলনীত ৰাওনা হওঁ আৰু এজন ড্ৰাগছ পেডেলাৰ পাওঁ। তেওঁৰ নাম হ'ল বাবু মণ্ডল, ঘৰ কালগাছিয়া, আমতলা কলগাছিয়া। আৰু তেওঁৰ পৰা আমি 12টা ছাছপেক্টেড ড্ৰাগছৰ কণ্টেইনাৰ পাওঁ। আৰু পিছত আমি ৱেইট কৰি উইথ কণ্টেইনাৰ 16.2 গ্ৰাম আৰু উইদাউট কণ্টেইনাৰ 1.15 গ্ৰামছ ব্ৰাউন চুগাৰ, ছাছপেক্টেড ব্ৰাউন চুগাৰ তেওঁৰ পৰা ৰিকভাৰ কৰোঁ। আৰু তেওঁক আমি আপেলবোৰ আজি এটা কেছ ৰেজিষ্টাৰ কৰা হৈছে তেওঁৰ বিষয়ে, আৰু তেওঁক মহামান্য আদালতত প্ৰেৰণ কৰা হয়। তেওঁ কাষ্টমাৰ দিব খুজি থকা অৱস্থাত আমি ধৰা পেলাইছোঁ। ফোনকুচি কলনী।